লুৰিণজ্যোতি গগৈও এবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, মন্তব্য প্ৰকাশ কৰিছে সদগুৰুৰ জীপ ছাফাৰী সন্দৰ্ভত। মুখ্যমন্ত্ৰী আৰু সদগুৰুৱে বন্যপ্ৰাণী সুৰক্ষা আইন উলংঘা কৰিছে, আইন সকলোৰে বাবে সমান হোৱা উচিত, আইন উলংঘা কৰাৰ অপৰাধত মুখ্যমন্ত্ৰীয়ে শাস্তি পাব লাগে, এই সন্দৰ্ভত অসম জাতীয় পৰিষদে ৰুজু কৰিব গোচৰ। সদগুৰুৰ অসম আগমনত আছে ডাঙৰ ৰহস্য, দিল্লীক সন্তুষ্ট কৰিবলৈ মুখ্যমন্ত্ৰীয়ে যিকোনো কামেই কৰিব পাৰে। পূৰ্বেও ৰামদেৱ আদানীক আনি মাতি দিয়াৰ উদাহৰণ আছে, মুখ্যমন্ত্ৰীয়ে দিল্লীত প্ৰতিষ্ঠা লাভৰ বাবে এনে কাম কৰে। আৰু এনেদৰে লুৰিণজ্যোতি গগৈয়ে আজি বহু গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে। আমি ইতিমধ্যে দৰ্শক লগ যিটো উল্লেখ কৰিছোঁ, বন্যপ্ৰাণী সুৰক্ষা আইন 1972 ভংগ কৰাৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰিছে দুগৰাকী ব্যক্তিয়ে, সোণেশ্বৰ নৰহ আৰু প্ৰবীণ পেগুৱে। আৰু তাৰ পাছতেই সামাজিক মাধ্যমত বিভিন্নজনে সমালোচনা কৰিছে, চৰ্চা লাভ কৰিছে যিহেতু মুখ্যমন্ত্ৰীগৰাকীক কাষত বহুৱাই কিদৰে আচলতে সদগুৰুৰ সৈতে নিশা এইদৰে কাজিৰঙাত প্ৰৱেশ কৰিলে, কিদৰে জীপ ছাফাৰী কৰিলে। আৰু ইতিমধ্যে আমি দৰ্শকলক উল্লেখ কৰিছোঁ, চৰকাৰী কাৰ্যসূচীলৈ আহি এনেদৰে নিয়ম ভংগ কৰা কাৰ্য কিমানটো গ্ৰহণযোগ্য। আইন সকলোৰে বাবে সমান, গতিকে দুয়োগৰাকীৰ বিৰুদ্ধে যথোপযুক্ত যাতে ব্যৱস্থা গ্ৰহণ কৰে, তেওঁলোকৰ বিৰুদ্ধে যাতে কঠোৰ শাস্তিৰ ব্যৱস্থা কৰে তাৰ দাবী তুলিছে এতিয়া বিভিন্নজনে। আৰু শেহতীয়াকৈ লুৰিণজ্যোতি গগৈয়েও এই বিষয় প্ৰসংগত মন্তব্য প্ৰকাশ কৰিছে আৰু তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ হুংকাৰ প্ৰদান কৰিলে লুৰিণজ্যোতি গগৈ। নিশাৰ ভাগত সন্ধিয়া 5 বজাৰ ভিতৰত ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙাত প্ৰৱেশ কৰাটো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 27 নম্বৰ যিটো ছেকশ্যন আছে এইটো সম্পূৰ্ণ ভায়লেশ্যন। আৰু এনেকুৱা ধৰণৰ কথা বতৰা, গাড়ী লৈ নিৰাপত্তাৰক্ষী লাইট জ্বলাই গাড়ীৰ শব্দ কৰি ৰাষ্ট্ৰীয় উদ্যানলৈ যোৱাটো সকলো ধৰণৰ ৰাষ্ট্ৰীয় অভয়াৰণ্য সংৰক্ষণৰ সকলো ধৰণৰ আইনৰ প্ৰট'কলৰ পৰিপন্থী, বিৰোধী সকলো প্ৰট'কল ভায়লেট কৰি মুখ্যমন্ত্ৰীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰিছে। সকলো ধৰণৰ প্ৰট'কল, সকলো ধৰণৰ এনভাইৰনমেণ্টেল প্ৰটেকশ্যনৰ লগত জড়িত হৈ থকা অল প্ৰট'কল, সকলো প্ৰট'কল ভংগ কৰি মুখ্যমন্ত্ৰীয়ে কাজিৰঙাত প্ৰৱেশ কৰিছে। এইটো আইন বিৰুদ্ধ, আইন ৰক্ষাকাৰী মুখ্যমন্ত্ৰীয়ে আইন বিৰোধিতা কৰি আইন সম্পূৰ্ণৰূপে ভৰিৰে মোহাৰি সদগুৰু এগৰাকী আলহী, বাহিৰৰ পৰা এগৰাকী আলহীক লৈ ৰাষ্ট্ৰীয় অভয়াৰণ্যত প্ৰৱেশ কৰাটো সম্পূৰ্ণৰূপে আইন বিৰুদ্ধ আৰু এইটো আইনমতে দণ্ডনীয়। এই সম্পৰ্কত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আৰু নেশ্যনেল লেভেলত যিসকল এনেকুৱা ধৰণৰ এনভাইৰনমেণ্টেল লগত জড়িত হৈ থকা যিসমূহ সংস্থা আছে, আন্তঃৰাষ্ট্ৰীয় সংস্থা যিবোৰ আছে, সকলোৱে যাতে এই বিষয়টোত এটা শক্তিশালী ভূমিকা গ্ৰহণ কৰে। আমাৰ কাজিৰঙা, আমাৰ স্বাভিমান, আমাৰ গৌৰৱ, ইয়াক লৈ কোনেও খেলা কৰিবলৈ দিয়া নহ'ব, ইয়াক লৈ কোনেও এনেকুৱা ধৰণৰ আইন বহিৰ্ভূতভাৱে কাম কাজ কৰিবলৈ দিয়া নহ'ব। আপোনালোকে আইনৰ সহায় ল'ব, নিশ্চিতভাৱে আমি অহা কাইলৈ আমি থানাত গোচৰ কৰিম এই সম্পৰ্কত আমাৰ দলীয় কৰ্মকৰ্তাসকলে, জাতীয় পৰিষদৰ তৰফৰ পৰা মুখ্যমন্ত্ৰীৰ কাম কাজৰ অন্তৰালত যিকোনো কথা থাকিব পাৰে, যিকোনো ধৰণৰ কাম কাজত তেখেতৰ অন্তৰালত যিকোনো ধৰণৰ কথা থাকিব পাৰে। কাৰণ ৰামদেৱক তেওঁ দুখন কৰাৰ লগে লগে ৰামদেৱক আদৰণি জনাই পাম অইল খেতিৰ কাৰণে মুকলি কৰি দিছে, আদানীৰ লগত কথা বতৰা পতাৰ পাছত তেওঁলোকে গুৱাহাটী বিমানবন্দৰ এৰি দিলে, আৰু বিভিন্ন ধৰণৰ কথা বতৰা চলি আছে, নিজে মাটি অধিগ্ৰহণ কৰিছে, এইবোৰ কথা বতৰা চলি আছে। গতিকে সদগুৰুৰ আগমনৰ লগত আন কিবা কথাৰ নিশ্চয় ৰহস্য থাকিব পাৰে, সেইটো সময়ে প্ৰকাশ কৰিব। কিন্তু মুখ্যমন্ত্ৰীৰ বিভিন্ন সময়ত বিভিন্ন কাম কাজে এই ধৰণৰ ঘটনা পৰিঘটনা দেখি আহিছোঁ আৰু তেখেতৰ চিন্তাটোৰ লগত, তেখেতৰ কাম কাজৰ লগত এটাই লক্ষ্য থাকে যে দিল্লীক কেনেকৈ টুখন কৰিব পাৰি, দিল্লীৰ ৰাজনীতিত কেনেকৈ নিজৰ দখল শক্তিশালী কৰিব পাৰি, তাৰ কাৰণে সকলো ধৰণৰ কথা।